নমস্কাৰ প্ৰিয় শ্ৰোতা, আপুনি শুনি আছে অনলাইন ৰেডিঅ' মাজুলী দীপেনৰ সৈতে। প্ৰিয় শ্ৰোতা, অনলাইন ৰেডিঅ' মাজুলী বিশেষ অনুষ্ঠান চাৰেগামা পালৈ ৰাভা দিৱস উপলক্ষে এটি ৰাভা সংগীত প্ৰেৰণ কৰিছে মাজুলীৰ জনপ্ৰিয় কণমানী শিল্পী তুলিকা শইকীয়া। গতিকে আহকচোন তুলিকাৰ কণ্ঠত শুনো এই গীতটি। শ্ৰোতা, যিহেতু সময় ইংগিত দিছে গতিকে আজি অনুষ্ঠান সামৰাৰ সময় হ'ল। গতিকে দীপেনক বিদায় দিয়ক আৰু শুনি থাকক মাজুলী অনলাইন ৰেডিঅ'।